একদম রুমৰ ভিতৰত সোমাই গেনি একদম যদি সোমাই যদি এনেকুৱা অপসৰা যদি রুমৰ ভিতৰত পায় কত যাবি কেলে হ্যাঁ দেখিছা না কান্দনটা এই ল'ৰাটোক যদি এতিয়া এৰি দিওঁ মানে মাক বাপেক নথকা কেনে ঘৰ বাড়ী এখনত যদি এৰি দিওঁ সেই ঘৰখনো যদি জ্বলি যায় 12 বছৰ 13 বছৰ বয়সত এই কি হ'ল মোৰ ভাগৰ পেণ্ট এটা পিন্ধিছে হা যিটো পেণ্ট মোৰ ফুটা হয় সেই পেণ্টটো মই আলনাত থৈ দিছিলো পিন্ধি ল'লে পিন্ধি লৈ কিনে ৰাস্তাত টিক টিকাই ওলাই গৈছে হা এক ফাল ওলাই আছিলে হাই হেল্ল' নমস্কাৰ গাইজ মানিপুৰ অসমবাসী ৰাইজ মই দুলৰাজ অসম চাই আছে আপোনালোকে দা এছ 22 ব্লগ আৰু হাবিত কাহে আজিকালি ভায়েকৰ ঘৰলৈ নাহে কি বস্তু কওক কি বস্তু কওক আজিকালি কেলে নাহে সেইটো ঘৰৰ ফালে এইবিলাক দেখিবলৈ পাইছে মাটি কঢ়িয়াব লাগিব তাৰপিছত বজাৰ কৰিব লাগিব তাৰপিছত বাচন ধুব লাগিব বাচন কঢ়িয়াব লাগিব তাৰপৰা পেণ্ডেলৰ বস্তু আনিব লাগিব অকলে অকলে কৰি আছে কিন্তু এইজনীয়ে এবাৰ খবৰ লোৱা নাই এবাৰ খবৰ লোৱা নাই কেলে আৰু এতিয়া ধুনীয়াকৈ মাটি চাটি কঢ়িয়াই লওঁ কালি ৰাতি বাৰু আলহী মতা হৈ গ'ল আলহী নহয় ভকত মতা হৈ গ'ল লগতে আলহী মতা হৈ গ'ল তেওঁলোকো আহিব আহিব মানে যিহেতু আহিব আৰু যা যোগাৰ কৰিব লাগিব আৰু তুমিতো একেবাৰে এনেই ঘূৰি ফুৰিছা আৰু আমাৰ পখিলা বেটিৰ কি জানো আদত লাগিলে যদিহে আমাৰ ঘৰলৈ কোনোবা আহে বা ছাবস্ক্রাইবাৰ আহে তাই সিধা মোবাইলটো আনিব তাৰপিছত কি বুলি ক'ব ফটো তাই ফটো মাৰিব লাগে কি দেখা হাৰ কি লাগে তোমাক ফটোও লাগে এইফালে মাৰি লোৱা তেতাই লগত মানে জেঠাইৰ লগত পখিলা বেটিয়ে ফটো মৰাৰ লগতে আৰু এটা বস্তু শিকিলে যদিহে মেলালৈ কোনোবা আহে আমাৰ যদি ছাবস্ক্রাইবাৰ আৰু তেওঁলোকে যদি হাতত পইচা লৈ নানে তেতিয়া লগে নকৰিব কেলে এইটো অঁ যদি পখিলা বেটিক অ পখিলা বেটি বুলি কৈ ধৰি কিনে কোচত ল'ব তাৰপিছত কি কৰিব এনেকে এনেকে মাৰিব তাৰপিছত এইটো কেনেকে দেখাব আৰু যোৱাকালি দিনটোতে ঢুকাইছিলে আমাৰ মা আৰু দেউতা যোৱাকালি নহয় তাৰ আগতে ঢুকাইছিলে কিন্তু এইটো মাহৰ প্ৰথম আপোনাৰ বৃহস্পতিবাৰত ঢুকাইছিলে কিন্তু সকামখন পাতিব পৰা আৰ্থিক অৱস্থা ইমান এটা ভাল নোহোৱাৰ কাৰণে অকণমান পিছুৱাই দিলোঁ আৰু এই আমাৰ মা আৰু দেউতা যেতিয়া জীয়াই আছিলে আৰু এইজনীক মানে তেতিয়া যিহেতু ছোৱালী নাছিলে ন নিজৰ জীয়েক বনাই লৈছিলে আৰু তেতিয়াৰ পৰাই মোৰ এইজনী কি হ'ল বাইক এনেকুৱা এনেকুৱা বাইক ক'ৰবাত থাকে হা ভাইকে কষ্ট কৰি মৰিলেও নাহে হা ঐ ঐ ক'ত লৈ পলাইছ আৰে ঐ বেটি এইজনী কম নহয় আৰে ৰখা অ পটাপট লৈ আহিবি দেই নিবলৈহে আহিছিলে তাই ঐ কাম লাগিব লাগে আৰু হৰেক মাল আহিছে বোলে ঐ ইয়ালৈ মাতি দে নহ'লে যোৱা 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 টিং চিং লাগিব কিবা কিবি পটাপট যোৱা মই লাগি যাওঁ এইফালে মাটি কঢ়িয়াত তহঁতি আহিলি যদি এটা কাম কৰোঁ ইয়াত তহঁতি মাটিখিনি পেলাহোন মই পইচা দিম ঐ আহ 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 এখন বেলচা হা কেইটকা লাগিব ক ২০-২০ টকা দি দিম আহ লাগি দিয়া এইফালে আহি গ'ল ভাইটিহঁতো কামত লাগি গ'ল ঐ তোৰ বয়স কিমান হৈছে 11 বছৰ আৰু তোৰ 12 বছৰ আৰু মই যেতিয়া সৰু হৈ আছিলোঁ যেতিয়া মোৰ মা দেউতা ঢুকাইছিলে তেতিয়া মোৰ বয়স আছিলে 12 বছৰ এই ল'ৰাটোক যদি এতিয়া এৰি দিওঁ মানে মাক বাপেক নথকা কেনে ঘৰ বাড়ী এখনত যদি এৰি দিওঁ সেই ঘৰখনো যদি জ্বলি যায় 12 বছৰ 13 বছৰ বয়সত কেনেকৈ কটাব চাওক এইটো বয়সৰ পৰা মই জীৱন সংগ্ৰাম কৰি কিনি আজি ইমানটো ডাঙৰ হৈছোঁগৈ মানে বয়সত ডাঙৰ হৈছোঁ টকা পইচা ধনী হৈ কিনি ডাঙৰ মানুহ হোৱা নাই ঐ ঐ তুমি আহিলা কি বস্তু আনিছা নেকি লৈ আছে ঐ লাখ পটাপট ফুল কৰ হা পইচা তাৰপৰা লৈ যাবি হা আৰু বস্তু এটা দেখাই আছো হা একদম ৰুমৰ ভিতৰত সোমাই গেনি একদম যদি সোমাই যদি এনেকুৱা অপসৰা যদি ৰুমৰ ভিতৰত পায় আৰু কি লাগে বুলি নকব হা ক কলেজ হা ঐ কি এজনী লাজে কৈছে দেখো হা আৰু ধুনু কলেজৰ লগৰ হয় মানে হঠাৎ আহি ঘপকেনে সোমাই দিলে কিবা কাপোৰ চেঞ্জ কৰি আছে ঐ ধৰা পটাপট লাগিব লাগে দাঙি দিবা হা পাল্টি কৰাই দিয়া
তহতি জুনে বেছি কেনে ভাল কেনে কাম কৰিব পৰা সোহালি পটাই দিম মই কোনজনি প্ৰতিভা কোৱা ঐ হ্যাঁ কেনে কে প্ৰতিভা বেছি কে কাম কৰিব পাইলে ন হ্যাঁ পটাই দিম মই দেই এ ই কৈ আছে ইয়ালে পটি যোৱা কোন কোন তুলে প্ৰতিভা বহুতে হয়তো ক'ব পাৰে এই সৰু সৰু ল'ৰাকেইটা কামত লগাইছা বুলি কামত লগাইছা মানে এহেঁতৰ নিচিনা বয়সৰ পৰা মই এখন ঘৰ চম্ভালিছিলোঁ আৰু ভাইটিক দেউতাকৰ নিচিনা ডাঙৰ দীঘল কৰিছিলোঁ তেনেহ'লে ভাবি চাওক কাৰণ কিয় কৰিব পাৰিছিলোঁ মোৰ মায়ে মানে কাম কৰিবলৈ মোক নপঠোৱাকৈ নাথাকে মানে এইটো কৰ সিটো কৰ সিটো কৰ ইটো কৰ সেনেকৈ কামত লগাই আছিল আৰু কাম কৰি আছিলোঁ আৰু সেয়েহে অকণমান বিদ্যা হৈছিল মা দেউতা বাৰ বছৰ বয়সত যদিও ঢুকালে মই মানে কামৰ বিদ্যাটো যিহেতু মায়ে ইটো কৰ সিটো কৰ কেনে মোক শিকাই থৈ গৈছিল যদি মায়ে যদি মোক নিশিকোৱাহেঁতেন ন এইটো তই যাচোন কৰ সেইটো যাচোন কৰ এই মাটিখিনি যাচোন কঢ়িয়া বুলি যদি নিশিকোৱাহেঁতেন মই কিন্তু এটা কামৰ বিদ্যা নিশিকিলোহেঁতেন ভাইটি ক'ত থাকিলেহেঁতেন মই ক'ত থাকিলোহেঁতেন সেইটো আজি একো মানে গেৰেণ্টিয়ে নাছিলে আৰু ভাইটিক এজন দেউতাকৰ নিচিনা ডাঙৰ কৰিলোঁ ই ইয়াক দেখিছে নহয় ইয়াৰ বয়সত মোৰ মা দেউতা ঢুকাইছিলে আৰু কাইলৈ মোৰ মা দেউতা কেনেকৈ ঢুকাইছিলে আৰু ঢুকোৱাৰ পিছত মোৰ অৱস্থা আৰু মোৰ ভাইটিৰ অৱস্থা কি হৈছিলে আমাৰ ঘৰখন চলাৰ পিছত সকলোবোৰ আজি জনাম আৰু ভণ্টি এজনী আহিছে বোলে তুমি সেইটো ধৰা মই যাওঁ যাওঁ মানে একেবাৰে ভণ্টিক ষ্টেচনৰ পৰা লৈ আনো ৰেলৱে ষ্টেচনত ট্ৰেইন আহি পালে তাই ৰখি আছে ফোন কৰিবই এতিয়া কোৱা নাই কৰিব তহঁতি কাম শেষ নোহোৱাকৈ নাযাবি আকৌ এইফালে দুলৰাজো গ'ল আৰু এইফালে পখিলা বেটিও আহি পালে হেৰা বেটি বাই বাই কোনে ষ্টাইল কৰি দিলে কোনে কৰি দিলে নাকটো তেনেকে মোহাই এফালে হা পিছলে হাঁহা এইটো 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 কা বেগ এইটো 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 কা বেগ কা বেগ বাই বেগ লৈ আহিলা বাই নাকান্দিব হে পুতলা চুলি চুলি কোনে বান্ধি দিলে চুলি কোনে বান্ধি দিলে কোনে বান্ধি দিলে অ হে কোনে বান্ধি দিলে অ জেঠাই তই চুলি বান্ধি দিবি বোলে বাহ ধুনু লাগিছে পাও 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 দা দাদাক বাই বাই দিয়া বাই বাই দিয়া পিছত যাম পিছত যাম আমি পিছত যাম আমি পিছত যাম দেহা পিছত যাম উঠা উঠা আমি ভাত খাব লাগিব ভাত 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 খাব লাগিব আমি পিছত যাম পিছত যাম আমি পিছত যাম নাকান্দিবা এই ফটো মাৰিম ফটো মাৰিম ফটো মাৰিম ফটো মাৰিম আমি ফটো মাৰিম অ' দাদাই গ'ল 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 তাৰা দি দিয়া তাৰা দি দিয়া তাৰা দি দিয়া অ' কি হ'ল আকৌ আৰু মানে দুলৰাজৰ মা দেউতা ঢুকোৱাৰ পিছত মানে দুলৰাজৰ আৰু ভাইটিৰ যি অৱস্থা হৈছিলে ন সেইটো অৱস্থাত মানে কোনো যাতে নপৰক আৰু মানে বাৰ বছৰ বয়সতে মা দেউতা ঢুকোৱাৰ লগতে মানে কাম চাম কৰা কিবা কৰা সেইবিলাক মানে সহজ কথা নহয় আৰু যিমানখিনি পাৰিছে কৰিছে আৰু মানে আগতে আমাৰ ঘৰবিলাক কেনেকুৱা আছিলে ইফালে কুকুৰ সোমাই সিফালে ওলাই যায় মানে বহিব দিবলৈ চকী এখন নাছিলে খাবলৈ দিবলৈ চাহ তাহ চাহ খাবলৈ দিবলৈ মানে চাহ খাবলৈ দিবলৈ কাপ চাপ নাছিলে আৰু ইমানখিনি সিমানখিনি পৰ্যায়ৰ পৰা মানে ইমানখিনি আহি পালোহি সেইটোৱে আপোনালোকৰ আশীৰ্বাদ আৰু যেনেকৈ আশীৰ্বাদ কৰি আছে তেনেকৈ আশীৰ্বাদ কৰি থাকক আৰু মানে বহুত কাম বাকী আছে এইফালে মাটিখিনি এহেঁতি কঢ়িয়াই আছে এহেঁতিনো ক'ত গোটেইখিনি কঢ়িয়াব পাৰিব ন আমিও অলপমান কঢ়িয়াব লাগিব আৰু এইফালে পখিলা পাতি চাওঁ কি কৰিলা দেহাখিনি চুলিখিনি কেলৈ খুলি দিলা কেনে খুলি দিলা এইফালে চব মাটি উঠোৱা হৈছে আৰু এইফালে কাপোৰ চাপোৰ চব আঁতৰাব লাগিব সেইফালে অলপমান চাফা কৰিব আছে এইখিনি মাটি উঠোৱা পিছত উঠোৱাৰ পিছত মানে এইখিনি সমান কৰি দিব লাগিব চব আৰু কেলৈ দলিয়াইছা কেলৈ দলিয়ালা হা পিটিম কৈ দিয়া পিটিম কৈ দিয়া নোকোৱা লাজ লাগিছে নি আৰু ময়ো পটাপট জ্বলা জ্বলি কাম চাম কৰি লওঁ ভণ্টিও ভণ্টিকো আনিবলৈ গৈছে আৰু দুলৰাজো আহি পাই লওকি লগে ভাগে কাম চাম কৰি ভাত চাত খাই মেলি আজৰি হৈ আৰু মানে বজাৰলৈ যাবলৈ আছে কাইলৈ যিহেতু সকাম আছে ন সেয়েহে মানে চব্জি তব্জি কিবাকিবি বজাৰ কৰিব আছে সেইবিলাক আনিব আছে আৰু টিং চিং কিবাকিবিও আনিব আছে এইফালে পেণ্ডেল দিব লাগিব পেণ্ডেল মানে ৰভা দিব লাগিব ৰভাৰ কাৰণে বস্তু আনিব আছে কাপোৰ আনিব আছে আৰু খৰি চৰি মানে বহুত কাম বাকী আছে সকাম এখন পাতিলে মানে কিমান কি কাম থাকে আপোনালোকে হয়তো গম পায় আৰু জানেই সেই কামৰ কাৰণে মানে অকণমান অকলশৰীয়া ন সেয়েহে মানে অসুবিধা হৈ আছে আৰু লাহে লাহে কৰি আছোঁ ঐ কি এইখিনি ফুল দি হৈ গ'ল নেকি হ'ল আৰু সেইফালে অকণমান দলিয়াই দিবি দেই মামা আহি লওক মামা আহিলেহে দিম দেই এইফালে দুলৰাজো আহি পালেহি পালাহি ভণ্টি বহুত দিনৰ মূৰত আহিছে দেই আমাৰ ছোৱালীজনী আমাৰ ঘৰলৈ বাইৰৰ ঘৰত আজি এমাহমান থাকি যাবি দেই দেই
তা থাকিবি না মুক মাটি সেন দ হ মাহেতে ধান কাটিব আছে বলি কবি এটো লুয়া আর ওই কাম হল না তোর কত হই গল হয় না রে হুনি মানগাল আছে মো কই আমা বই একেল কত লাগিম আমা ঘর তহদি যে কাম লাগি থাকিলে খুবই ভালকে কহুন দিন তো সোয়ালি দেখি দেখি বলে পাবি দুজন দেখিলি এটা আকো এজনী আহিলে তিনজনী কলেজ ছুটি হওয়ার পিছত আরো আহিব দশ জনী পনেরো জনী আহিব দেখিস না সেই কারণে কাম লাগি থাকিবি আমার ঘর দেই দেই পোয়ালি ভোক লাগিছে না হ্যাঁ ওই ইহতর ভোক লাগিছে ভাত দিয়া আর ভাইটিও মনটো মারি আছে মানে তাক কলো মানে সকাম পাতিবলে কেটকমান দে আর তারও গাড়ি চলা নাই আর সে মানে তাক যেহেতু কলো একেবারে মন চন মারি একেবারে হেমেকাই দিলে ঐ পাপা দি পাপা দি উপায় নাই যে সেখানে কান্দন বহিয়ে উঠ উঠ সকাম আছে উঠ ঐ কত যাবি কেলে হ্যাঁ দেখিস না কান্দনটা এই চাম কই দেবলি কই দেখাবো উঠ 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 সকাম আছে নাই কেলে গুহারি যাবি হ্যাঁ কেলে গুহারি যাবি উঠ নাপায় কি সকাম সকাম কি একো নাখাও মানে হ্যাঁ কেলে কেলে কি কথা কৈছ তো হ্যাঁ এই মাথাত কিবা আছে নাই একেবারে মন চন মারি লড়া একেবারে অবস্থায় নাই হ্যাঁ হ্যাঁ এটা কাম করবা তিনশো টাকা গুগল পে মারি দিও তাক মই দিছো বুলি নকবা আকো নলব আর বজারের লিস্টখন বনালা হ্যাঁ বজারের লিস্ট বুলি কলে মোৰ হাঁহিহে উঠে মই এই তামিলনাডুত আছিলোঁ হ্যাঁ লগৰ কেইটামানৰ লগত ঐ লাখন দেই মই পটককৈ লিষ্টখন বনাই লওঁ লগৰ কেইটামানৰ লগত তামিলনাডুত আছিলোঁ আৰু তেতিয়া কি হৈছিলে মানে তাত লগৰটো যিটো ভাণ্ডাৰী বুলি কয় ভাত চব্জি বনায় এইফালে ভাত চব্জি বনায় আৰু ভাত চব্জি বনোৱাজনক মানে ভাত চব্জি ধুনীয়াকৈ আমি বনাব দিওঁ বনাই বজাৰ যেতিয়া যায় নহয় সি দালি তাত তামিলনাডুত দালি বুলি নকয় বেলেগ কয় তাৰপিছত আলুটোক আলু বুলি নকয় বেলেগ কয় তাৰপিছত আপোনাৰ ৰচুনক বেলেগ কয় তাক যেতিয়া বজাৰ কৰিব পঠাওঁ ৰচুন এফুট দিওঁ তাত লিখি দিওঁ ইমান গ্ৰাম পঞ্চাছ গ্ৰাম এশ গ্ৰাম আলু এটা বাকলি গুচাই কিনি দিওঁ আৰু কিনাৰত লিখি দিওঁ ষ্টেবল মাৰি দিওঁ আকৌ তাৰপৰা তাত লিখি দিওঁ সাত কেজি আঠ কেজি তাৰপৰা চাউল কেইটামান তাত বান্ধি দিওঁ টোপোলা এটাত তাত টোপোলাটোত লিখি দিওঁ পাঁচ কেজি দহ কেজি তেনেকৈ আৰু সেয়েহে হাঁহি উঠে তাৰপিছত এইফালে হিচাপ কৰি আছে হিচাপ পটাপট কৰা মানে হিচাপ নহয় লিষ্টখন বনোৱা দেউতা কিমান কষ্ট কৰে পইচাটো পাবি যে কি কৰিবি বহি কিনিবি ই ভাল কথা এটা কৈছে কিন্তু বহি কিনিব কলম কিনিব পঢ়িবলৈ আৰু তই কি কৰিবি বা কাটা কিনিব কলম কিনিব লাখ লাখ ময়ো লাগি আছো জোৰ লাগাকে হাইছা তহঁতৰ বয়সত যে ময়ো এনেকে কাম কৰিছিলোঁ কাম কৰি কৰি ভাইটিক ডাঙৰ কৰিছিলোঁ জান তহঁত দুটা ভাত খাই লগে যা এই ঐ সিহঁতক ভাত খাবলৈ মাতি দিওঁ ভণ্টি ভাত খাগে দেই মই কঢ়িয়াই আছো ভাত খালি হ্যাঁ তোক কেটকাকৈ দিম বুলি কৈছিলোঁ বিশ টকা বিশ টকাকৈ খুজিছিলি ন হ্যাঁ তিনিটা আছিলি এটাক বিশ টকা দি পঠাই দিলোঁ এইটো এশ দহ টকা দিছোঁ দেই হ্যাঁ কেইটকা দিয়া হ'ল মোক এশ ত্ৰিছ টকা তহঁতি বিশ টকাকৈ বিচাৰিছিলি নথকো দে মই যা নেই অকলশৰীয়া হ'লে গমটো পাইছে থাকি কিনি ভাল লাগে অকলশৰীয়া হ'লে কিন্তু সকাম নিকাম এখন হ'লে এনেকুৱা অশান্তি যে ন আৰু সেয়েহে ভণ্টিক মতা হৈছিলে ভণ্টিও আহি পালে এইফালে আমাৰ সখী আহি পালে তাৰপিছত এইফালেতো চিনি পায় নাপায় নাজানো বাৰু এই চবক তাৰপিছত এইফালে ভাইটি আহি পালে কি লগত কি আনিছা খেলনা পাতি কুঁহিয়াৰ আনিছে এখন ঘৰত কুঁহিয়াৰ বহুত বেছি আছে নহয় আৰু সেয়েহে লগত কুঁহিয়াৰ লৈ আনিছে কুঁহিয়াৰ ক'ত থলে এইখিনি ঘৰৰ পৰা দি পঠাইছে পাপাই বোলে আকৌ এইফালে কল দি পঠাইছে জাহাজী কল আৰু এতিয়া যাব লাগে বজাৰ কৰিবলৈ একদম কৈছোঁ নহয় তামাম অশান্তি খৰি কটা হ'ল কলপাত কটা হ'ল তাৰপিছত মাটিখিনি ঠিক কৰা হ'ল তাৰপিছত ৰভা দিবলগীয়া আছে কালি ৰাতিপুৱাই সকাম আকৌ ভকত কেইজনমান আকৌ দূৰৰ পৰা যিসকল আহিব তেওঁলোকক মাতিব যাবলগীয়া আছে গৈ আছোঁ এতিয়া অ আন্টি গৈ আছোঁ অ' সখী ন খাবলৈ মাতিছে যাবা নি ব'লা এই কি হ'ল মোমায়ক পাই ন খাব যাবা নাই এই কি হ'ল মোৰ ভাগৰ পেণ্ট এটা পিন্ধিছে হা যিটো পেণ্ট মোৰ ফুটা হয়
হে পেনটো মই আলনাত থৈ দিছিলো পিন্ধি ললে পিন্ধি লৈ গিনে ৰাস্তাত টিক টিকে উলাই গৈছে হা এক ফাল উলাই আছিলে এক ফাল উলাই গৈ ফুইছে কেবা ভিনিয়ৰ লাছন মান খেদি দিছো হা চিলা বঠৰ আহি হা বলা যাব লাগে ঐ তই মুমাইৰক মাকি ইমান উৎপাত হা ঐ দেখা ঐ ধান কাটিবলে যাম যাম বুলি হাবুতে হাবুতে মানে ধান কাটি শেষ হৈ গ'ল ধান কাটি খুবই বেছি ভাল লাগে ৰুইও ভাল লাগে বাৰু ধান কাটিব এবাৰ নাপালো আৰু ন খাবলৈ ওচৰতে মাতিছে আৰু তালৈকে গৈ আছো ঐ খকুৱা গেলা এটা খে মাতিছিলে মুখে মাতিছিলে গোটেই গাল লৈছে দিছে নাই কি হ'ল দেহা হা বা আমাক পাতা আনিলে কেনে একদম টিক টিকাই গৈছে দিছে নাই বা মাতিলে কাৰোবাক গৈছে কোনোবা হা ওচৰতে নফাটো আছিলে ন আৰু সেয়েহে ভালেই হ'ল মানে আজি ঘৰত ভাত বনাবলগীয়াটো নহয়গে মই ভালেই পাইছো গম পাইছা নাই এইজনী কি হৈছে অঁ মোমায়েকক পাই তাই ক'বই পৰা নাই কি তই যাওঁগে নেকি হা ন খাব আহিছো কি দছ খাম ভিতৰত কোন কোন আছে অঁ হা এয়া ধান কাটি আনি থৈ দিছে মই ধান কাটিম বুলি সেইদিনাখন কৈছিলো নাই হা এই সেয়া অহ চাহ ধান কাটিব নাপালো ভিতৰত কোন আছে অ বাপৰে অহ পইচা পালেতো আজি কাম কৰি হা ন খাইছ নেকি বাজলে এই নিদিওঁ আই সকাম এই নিদিওঁ ন কি ন হা ন কি দে মোক হা ঐ এখন মোক খোৱা নাই এতিয়া আহিছোহে বহা মোক কি সমাজৰ মাজত মাটিখিনি অপমান দিব বিচাৰিছ নেকি ভাত পানী একো দিয়া নাই যে যদি লাজ দিওঁ যদি ডাইৰেক্ট দি দিব লাগে কি এনেকে মাটি একদম বহুৱাই ধৰিছ হা মোক লাজ দিব মাতিছে দেখিছে নাই এইফালে পুৰা পানী আছে আণ্টি কি বিলনীয়া নেকি বা বঠালি লৈ আনিলে কি লাগে অকল এপিচ কেপিচ খালে অকল এপিচ এপিচ কে অকল এপিচ ই য'ত গ'লো এটা কথা তাৰ অকল এপিচ কি এইফালে অকল লাচ এপিচ মোৰ ভাত খাই শেষ হ'ব হ'ল তাক এপিচ দি থৈ গ'ল আকৌ লাচ এপিচ এইখিনি কি ভাত হয় ক'লা ক'লা খিনি অ বৰা ভাত ন মৰা নহয় বৰা বা চব্জি অকণমান দেখোন আৰু ই আকৌ চিঞৰিব লাচ এপিচ চব্জি দে আকৌ কি আংকুল জহানো বৰা এইটো গগৈ মৰা এইটো মৰা গগৈ গগৈ ভাত খালে নাই আংকুল ঘৰত গৈ আকৌ ভাত নিবিচাৰিবা পেট ভৰাই খোৱা বেটিকো খুৱাই লোৱা ঐ সখী দবাই খোৱা ঠিকে পাইছা তো ভৰাই দিয়া অ ইয়াত আলু দি থোৱা আছে সিজিলে জানো নিসিজে পৰকে নাই হোৱা আলু নহয় জানো লোকেল আলু নহয়